কবিৰ নে কবিতাৰ প্ৰেমত মই। আজি মই কবিৰ প্ৰেমত পৰিছোঁ। কবিও যে কিমান সহজতে কাঢ়ি ল'ব পাৰে হৃদয়খন, আঁকি দিব পাৰে কবিতাৰে অনুভৱৰ বৰ্ণময় গাথা। আজি মোৰো হৃদয়খন কবিয়ে হাতত তুলি ল'লে। বিষণ্ণতাৰ গধুৰ চাদৰখন খহি মই পাতল হৈ পৰিলোঁ। এতিয়া ময়ো কবিৰ কথাকেই ভাবোঁ। প্ৰতিনিয়ত সময়বোৰ এতিয়া মোৰ কবিতাৰ সৈতে সহবাস। কবিও যে আৰু কিমান সহজতে পঢ়ি পেলাব পাৰে চকুৰ ভাষা। মই চাই ৰওঁ কবিলৈ, মোৰ দুচকুত সামৰি থোৱা সাগৰখন, মোৰ মুখত বোলাই লোৱা হাঁহিটোক ভেদ কৰি কবি সন্তৰ্পণে মোলৈ সোমাই আহে। এনেকৈয়ে কবিয়ে লৈ যায় সকলো, সমৃদ্ধ হৈ পৰে আনৰ দুখৰ বোজা বুকুত বান্ধি। তাতেই হেনো কবিয়ে বিচাৰি পায় আত্মাৰ প্ৰশান্তি। মই অনুভৱ কৰোঁ কবিৰ বিশালতা। আজি মই কবিৰ চকুজুৰি দেখিছোঁ সুখ দুখ, হাঁহি কান্দোন, সংঘাত সংঘৰ্ষক সামৰি, মানুহৰ অনুভৱক পান কৰি তেওঁ নীলকণ্ঠী। আৰ্তজনৰ দুৰ্বল দুহাত খামুচি তেওঁ আস্থাৰ শিবিৰ। কবিৰ বুকুত মোৰ গুজি শুনিবৰ মন যায়। তেওঁৰ কলিজাৰ ঢপঢপনিত প্ৰতিধ্বনিত হোৱা হেজাৰ জনৰ আৰ্তনাদৰ কৰুণ বিননি অথবা দৰদী টান। আজি মোৰ কবিৰ পাবলি আঙুলি চুই চাব মন যায়। অন্তহীন দুখক সাৱটি কেনেকৈ আঁকি যায় উজ্জ্বল হোৱাৰ ছবি, অথবা অপৰাজেয় জীৱনশৈলীৰে কেনেকৈ সাজিব পাৰে পূৰ্ণতাৰ কাৰেংঘৰ। আজি মোৰ কবিৰ ওঠত চুমা আঁকি দিব মন যায়, যি ওঠত ধ্বনিত হয় অনুভৱৰ সেউজীয়া নদী, যি নদীয়ে প্ৰেমৰ পলস গাঁঠি সৃষ্টিৰ সোপান ৰচে, সৰগীয় প্ৰেমৰ পোহৰেৰে মুখৰিত কৰে অন্ধকাৰ পৃথিৱী। কবিৰ নে কবিতাৰ প্ৰেমত আজি, সেয়া মই নাজানো। জানো মাথো এটি কথা, কবিতাৰ বৰ্ণময় আলোকে মোক দেখুৱাই যায় অনুভৱক স্পৰ্শ কৰা সৰগীয় অনুভূতি। শব্দৰ আমোক শক্তিৰে সৃষ্টি হোৱা ভালপোৱাৰ ছবি, মানুহক চুই চোৱাৰ ভাৱনা আৰু মানৱীয় প্ৰমূল্যবোধেৰে অন্ধকাৰৰ মাজত পোহৰৰ প্ৰশস্ত বাট। মই কবিৰ নে কবিতাৰ প্ৰেমত। কবি আৰু কবিতা আচলতে একেই, এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। কবিতাৰ প্ৰেমত পৰা মানেই কবিৰ প্ৰেমত পৰা।